নমস্কাৰ, মোৰ নাম মহম্মদ আব্দুল হামিদ। মোৰ ঘৰ ডবকা, মাজতে মোৰ গা বেয়া হৈছিল। ডক্টৰে কৈছে কিডনীত ষ্টোন হৈছে বুলি। গা বেয়া সময়ত মই কাম কৰিব নোৱাৰিছিলোঁ। মোৰ গা খুব বেছি বেয়া আছিল। মোৰ মা দেউতা আছে, পৰিয়াল আছে, চলাটো বহুত কষ্ট হৈছিল। আয়ুষ্মান ভাৰতে মোৰ সমস্যা সমাধান কৰিছে। হোজাই হাম হস্পিটেলত মোৰ বিনামূলীয়াকৈ ট্ৰিটমেণ্ট হৈছিল। আমাক সহায় কৰাৰ কাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছোঁ।